তোজেন নজর কি হব তোমালোক সাগর তোমালোক সকলো ভালে আছে, আগল কেন্দ্র ভালে থাকিবা। তো তোমালোকে ইতিমধ্যে গম পাইছে চাগে, তিয়ে আমি আকৌ ওলাব, আকৌ আমি 16 মিটাৰ প্ৰেক্টিচ কৰিব লাগিব, অগ্নি বিয়ৰ দৰে ইণ্ডিয়ান আমি কিতাপ পঢ়িব লাগিব। তো বহুত ল'ৰা ছোৱালী আছে তিয়ে আমি কাকৈ বুজিয়ে নাপায়, সেইটো কাৰণে মোক কমেণ্ট কৰি কৰি সুধি থাকে দাদা তিয়ে আমি কি, তিয়ে আমি ওপৰত এটা ভিডিঅ' বনোৱা। মই সেইটো কাৰণে তোমালোকৰ ওচৰত এটা ভিডিঅ' লৈ আহিলোঁ যে তিয়ে আমি কি আৰু তিয়ে আমি কেনেকৈ ইণ্টাৰভিউ মাৰিব লাগিব। আৰু মই কিয় তিয়ে আমিত চাকৰি নাপালোঁ, কাৰণ মই 4টা ইণ্টাৰভিউ মাৰি থৈছোঁ তিয়ে আমিত। তো আগতে আমি যেতিয়া ইণ্টাৰভিউ মাৰিছিলোঁ 2014 চনত আৰু 15 চনত, সেইখিনি টাইমত যিটো টি এ আৰ্মি আছিলে আৰু এতিয়া যি টি এ আৰ্মি ওলাব তাৰ মাজত অলপ বস্তু চেঞ্জ কৰি দিয়া হ'ব। সেইখিনি টাইমত আমাক 100টা ল'ৰা ৰানিং কৰে, তাৰ মাজত 2টা, 1টা বা 3টা ল'ৰা ৰখায়। আৰু এতিয়া এতিয়া তেনেকুৱা নহয়, এতিয়া অলপ বেছিকৈ ৰখাব, মানে এটা টাইমিং দিয়া থাকিব, সেই টাইমৰ মাজত আহিলে ৰাখি দিব 10টা 15টালৈকে ৰাখিব। তেনেকৈ এডভাৰটাইজত লিখা আছে, কিন্তু সঁচাকৈ সেইটো কৰে না নকৰে নেজানো, কিন্তু আগতে তেনেকুৱা কৰা নাছিলে। আৰু আগতে আমাৰ ৰিটেন টেষ্ট নাছিলে, খালি মুখে মুখে সোধে, কিবা অলপ কথাখিনি সোধে, কি সোধে মই কৈ আছোঁ বাৰু পিছত, কিন্তু এতিয়া ৰিটেন টেষ্টটো পাতিব। তো মই 2014 চনত প্ৰথম টি এ আমি ইণ্টাৰভিউ দিছিলোঁ শ্বিলং বিষ্ণুপুৰত। বিষ্ণুপুৰ কেম্পৰ ভিতৰতে লৈছিলে, কেম্পৰ ভিতৰত ফিল্ড নাছিলে তেতিয়া, ৰাস্তা এটা আছিলে, একদম চিধা চিধি ওপৰত উঠি যায়, 800 মিটাৰ উঠি যাব লাগে আৰু 800 মিটাৰ নামি আহিব লাগে। তো তাত মই প্ৰথম ইণ্টাৰভিউ দিছিলোঁ, আৰু সেইটো ইণ্টাৰভিউত মই দেখিছিলোঁ যে বহুত কম ল'ৰা ৰাখিছিলে। আমি মৰিগাপে বহুতকেইটা গৈছিলোঁ, তাৰ মাজত এজন ল'ৰাহে ৰখিলে। আমাৰ গ্ৰুপটোতো 100টা ল'ৰা ৰানিং কৰাইছিলে, যাওঁতে উঠি গ'লোঁ, স্পীডতে উঠি গৈছোঁ, আৰু নামি আহোঁতে একদম কিউচন নিচিনাকৈ নামি নামি আহিছোঁ। নামি আহোঁতে মোৰ আগত এটা সোমাল ল'ৰা, সেইটো আমাৰ নতুৱা গাঁৱৰ ল'ৰা আছিলে, আমাৰ ওচৰৰে ল'ৰা আছিলে, তো সি সোমাল, তাৰপিছতে যাই কিনে মই সোমালোগৈ। মানে অলপ গেপছ হৈছিলে মাজত, মাজত অলপ গেপছ হোৱাৰ কাৰণে এটাক ৰাখি দিলে, এটাক নাৰাখিলে, মানে মোক নাৰাখিলে, প্ৰথমতে ৰাখিছিলে, তাৰপিছত জানো সিহঁতে কি ডিছকাছ কৰিলে জানো, তাৰপিছত মোক উলিয়াই দিলে। তো সেইবাৰো মই ফেল হ'লোঁ। তাৰপিছত হ'ল হেৰি কাৰ্বি আংলঙত গ'লোঁ, কাৰ্বি আংলঙত তাত ৰখিলোঁ, কিন্তু তাতো তেনেকৈ যেনেকৈ ৰানিং কৰে তাতো তেনেকৈ ৰানিং কৰাইছিলে, তাত ৰখিলোঁ। তাত ৰখোঁতে তাত লগে লগে মেডিকেল কৰে, ইণ্ডিয়ান আৰ্মি যেনেকৈ লগে লগে মেডিকেল কৰে, তাতো তেনেকৈ লগে লগে মেডিকেল কৰে। মেডিকেল কৰাৰ পিছত আমাক কৈছে কি, এতিয়া ঘৰলৈ যোৱাগৈ, তাৰপৰা এটা ডেট দিছে, সেই ডেটটোত যাই কিনে শ্বিলঙত যাই কিনে হাজিৰ হ'ব লাগে, সেই বিষ্ণুপুৰত যাই কিনে হাজিৰ হ'ব লাগে। তাত কি কৰিব আমাক, ভাই ভাই সুধিব, মুখে মুখে কিবা কিবি অলপ সুধিব আৰু। তো তেনেকৈ ডেট দিয়া মতে দি গ'লোঁ, যাওঁতে তাত সুধিলে, তাৰমানে প্ৰথমতে এনেকৈ নৰ্মেল সুধে আৰু, ঘৰত কোন কোন আছে বা কি কৰা, কি কাম জানা, এনেকৈ সুধে। তাৰপৰা মই কম্পিউটাৰ কাম জানো কাৰণে মই কৈছোঁ যে মই কম্পিউটাৰ কাম জানো। তাৰপিছত আৰু এটা ল'ৰা তেনেকৈ আছিলে, সিও কম্পিউটাৰ কাম জানে, ময়ো জানো, সিও জানে, দুটাকে দুটা কম্পিউটাৰ নি কিনে বহাই দিলে। কম্পিউটাৰ আৰু নিজৰ এড্ৰেছ চেড্ৰেছখিনি লিখিব দিলে, তাৰপৰা দুটামান কামত নহা ছফ্টৱেৰ দিলে, সেইকেইটা কেনেকৈ ইনষ্টল কৰিব লাগিব বা ইনষ্টল নহ'লে কি কৰিব লাগিব, এনেকুৱা ধৰণৰ অলপ কিবা কিবি দেখাব দিলে, দেখাই দিলোঁ তেনেকৈ। মই গোটেইখিনি কৈ দিলোঁ, কিন্তু মোৰ লগত যিজন বহি আছিলে কম্পিউটাৰত, সি মানে কি বৰ্তমানে টিভিব নাজানে। তাৰপিছত আমাৰ ওচৰত এজন অফিচাৰ আহিল, অফিচাৰ আহি কিনে আমাক যিজনে টেষ্ট লৈ আছিলে আৰু সেইজনক সুধিলে যে দুইটাৰ ভিতৰত কোনটো ছিলেক্ট কৰা যাব, কোনটো ভাল আছে। তাৰপৰা মোৰ ফালে চাই কিনে সেইখিনি টাইমত ইমান আমি হিন্দীও ভালকৈ বুজি নাপাওঁ আৰু ইংলিছটোতো এতিয়াও ভালকৈ বুজি নাপাওঁ। তো হিন্দীতে কিবা কিবি অলপ ক'লে তো মোৰ ফালে দেখাই কিনে, তেতিয়া মই গম পাইছোঁ যে সি কৈছে আৰু, মানে পাৰ্ফেক্ট বুলি কৈছে আৰু মোৰ ফালে চাই কিনে, ইয়াত থাকি মানে ইপানত এইটোত থাকি এইটো অলপ বেটাৰ এনেকৈ কৈছে আৰু। তেতিয়া মই বুজি পাইছোঁ যে মোৰ ভাল হ'ব আৰু ইয়াৰ ৰিজেক্ট হ'ব, মানে সি ৰিজেক্ট হ'ব, মোৰ ভাল হ'ব। কিন্তু যেতিয়া চাৰ্টিফিকেটখন খুজিলে কম্পিউটাৰ চাৰ্টিফিকেট, তো মোৰ তাত নাছিলে কম্পিউটাৰ চাৰ্টিফিকেট আৰু তাত আছিলে কম্পিউটাৰ চাৰ্টিফিকেট। মোক কাম কিয় চাৰ্টিফিকেট লাগে, মই এখন দোকানত 5 বছৰৰ পৰা কাম কৰি আছোঁ, মোৰ মানে প্ৰেক্টিকেলি বহুতখিনি প্ৰেক্টিছ আছে। আৰু সি চাগে ক'ৰবাত স্কুলে ক'ৰবাত শিকিছিলে বা ক'ৰবাত কোচিং লৈছিলে, সেইকাৰণে তাৰ চাৰ্টিফিকেট আছে, কিন্তু মোৰ চাৰ্টিফিকেট নাছিলে। তাৰপিছত ঘৰলৈ পঠাই দিলে, ক'লে যে 15 দিনৰ মূৰত আমি ৰিজাল্ট দিম। তো 15 দিন হ'ল, 15 দিনৰ মূৰত মোৰ ৰিজাল্ট নাই অহা, কাৰণ ফোন কৰিব, আমি নাম্বাৰ দি থাকিব লাগিব, আমাক ফোন কৰিব। তো লগৰকেইজনক সুধিলোঁ, সেই 15 দিনৰ মূৰত সেইজন ল'ৰাকো ফোন কৰিলোঁ, তো সিও কৈছে যে মোৰ ৰিজাল্ট আহিলে, মোৰ ভাল, তো মোক মাতিছে 2 দিনৰ পিছত। তো সেইবাৰ ভাই একদম বহুত মানে মনটো বেয়া লাগি গ'ল, এখন কম্পিউটাৰ চাৰ্টিফিকেটৰ কাৰণে সেইবাৰ টি এ আৰ্মিত মোৰ চাকৰি নহ'ল। তাৰপিছত আকৌ এবাৰ গ'লোঁ হেৰি গুৱাহাটীত মাতিছিলে, গুৱাহাটী ইমান কোন জেগা আছিলে পাহৰি গ'লোঁ, সেইবাৰো তাতো ৰানিঙত ফেল। তাৰপৰা তেজপুৰত গ'লোঁ, তেজপুৰতো ৰানিঙত ফেল। মানে সেইখিনি টাইমত কেনেকুৱা আছিলে, যেতিয়া 100টা ল'ৰা ৰানিং কৰিব না, যি দুটা আগত এক্সিলেণ্ট আহিব বা 3টা এক্সিলেণ্ট আহিব, 3টাও মানে একেলগে সোমাব লাগিব, তেতিয়াহে 3টাকো ৰাখিব। মাজত যদি গেপছ হয় না, তেতিয়া আকৌ কি কৰিব নহ'ব, মানে যি আগত এটা আহিব এটাকে ৰাখিব। তো সেইখিনি টাইমত 10 এনেকুৱা আছিলে, সেইটো কাৰণে দুবাৰ যেনে তেনে সোমাইছিলোঁ আৰু দুবাৰ কেনচেল হৈ গ'লোঁ। কিন্তু এতিয়া তেনেকুৱা নহয়, এতিয়া কিন্তু ইণ্ডিয়ান আৰ্মি বা অগ্নিবীয়ত যেনেকুৱাকৈ ছিষ্টেমটো আছে, তো তেনেকুৱাকৈ এবাৰ ল'ব। আৰু ডকুমেণ্টছৰ কথা কওঁ, সেইখিনি টাইমত আমাৰ ডকুমেণ্টছ বেলেগ একো ডকুমেণ্টছ বিচৰা নাছিলে, আমাৰ যিখিনি স্কুল চাৰ্টিফিকেট বা নিজৰ আইডেণ্টি কাৰ্ডখন, নিজৰ পাছপৰ্ট ফটো আৰু পি আৰ চি বা ডমিচাইল বিচাৰিছিলে। তো সেইখিনি টাইমত মই ডমিচাইল বনাই লৈছিলোঁ, বহুত আগত কিন্তু ডমিচাইল বনাব পাৰিছিলে, এতিয়া নোৱাৰে। তো সেইখিনি টাইমত মই ডমিচাইল বনাই লৈছিলোঁ, তো ডমিচাইলে মোৰ কাম চলি গৈছিলে। তো ভাই এতিয়া তোমালোকৰ ওচৰত সুবিধা আছে,
এতিয়া আমি মানে ইন্ডিয়ান আর্মি নিচিনা সেম ড্রেস হব সেম ডিউটি হব সেম হাতিয়া সাতিয়া সব হব মানে অল ইন্ডিয়াত ঘুরব পাবা তো আহিব লগা দিন কিটা বহুত ভাল দিন আহি আছে এটা তোমালোকে ভালকে প্র্যাকটিস করা রানিংও বেশিকে প্র্যাকটিস করা যদি টিএ আমি চাকরি লব বিচাৰিছা বা অগ্নিবীয়ত চাকরি লব বিচাৰিছা তো রানিংও প্র্যাকটিসটো কিন্তু বহুত ভাল লাগিব এক্সিলেন্ট লাগিব আর বহুত পোস্ট আহি আছে তোমালোকর কারণে টিএ আমি যে আরম্ভ হব না আরম্ভ হওয়ার পিছত আর না ভাবিবা যে এই এক বছর ওলাব তারপর আর বহুত দিন নোলাই আও একবার ওলার পিছত না এই প্রসেস আরম্ভ হয়ে যাব বিশেষকে অক্টোবর মাহত পাতে আর এফেলে মার্চ মাহত পাতে মানে বছর দুবার পাতে তো ভাবি চা ভাই কিমান ভাল সুবিধা আহি আছে এটা তোমালোকক খালি কি লাগবে রানিংয়ের প্র্যাকটিস লাগবে ভালকে রানিংয়ের প্র্যাকটিস করা আর 16 মিটার প্র্যাকটিস যেটা করবা না তোমালোকে ক্যামেরা করবা এটা হাতত সরু মোবাইল লবা এই ডর মোবাইলটা নলবা ডর মোবাইলটা লিখে রানিং করা বহুত দিগদার তো সরু মোবাইল লবা সরু মোবাইলত এখন মেমরি কার্ড ভয়া কেনে অকল এটাই গান লবা গানটো কিমান টাইম লবা 5 মিনিটর গান এটা লবা 5 মিনিটর গানটো তোমালোকে সাইপা কমপ্লিট করবার কারণে চেষ্টা করবা তেতিয়া তোমালোকে কি হব বাই বাই ঘড়ি চাই থাকা দরকার নাই তোমালোকে গম পাবা গানটো কিমানখিনি পাইছে আর কিমান টাইম বজিব আর কোনটো সুর পাইছে মানে গম পাই থাকবা তোমালোকে গানটো প্রত্যেকটা লিপসত গম পাই থাকবা যে গানটো কিমানখিনি আগবাড়ি গল আর কিমান টাইম বজিব তেতিয়া তোমালোকে কি হব ভয়ষণে এনে কব আর আগুয়া যা আর আগুয়া যা টাইম মেকআপ করা জলদি আর গান লব লাগে কেনকা একদম মোটিভেশন আহি যা শুনিলে যাতে এনেকুৱা লাগে রানিং করবে নাকি একদম লগা লবা ভাগ মিলখা ভাগ মিলখা এবার মই গাঁৱত মানে যাওঁতে আমাৰ ওচৰত যিখন ফিল্ড আছে তাত দেখিছোঁ কিছুমান ল'ৰাই কি গান লগাই লৈবে ৰানিং কৰি আছে হাতত গান বজি আছে তেৰে নাম আৰে ভাই তো কি জোচ আহিব ক এনেকুৱা গান শুনিলে গান লগাব লাগে একদম মানে গা গৰম হৈ যোৱা তো সিমানখিনিতো যেতিয়া তোমাৰ জোচ নাহে তেনেহ'লে কি কৰিবা আৰু তোমাৰ দেউতা মালৈ মনত পেলোৱা তোমাৰ স্কুলৰ এডমিশ্যন ল'বৰ কাৰণে বন্ধন গোটৰ পৰা অনা পইচাকেইটালৈ মনত পেলোৱা মা দেউতাই পিন্ধা চেণ্ডেলযোৰ লৈ চাবা যিযোৰ চেণ্ডেল হৈ গৈ একদম চেপেটা হৈ গৈছে পইচাটোৰ নিচিনাকৈ ছিগিলেও কেতিয়াবা পেলাই নিদিয়ে তাৰ বান্ধি কেনে বা চিলাই কেনে আকৌ পিন্ধে মাহকৰ মূৰত অহা লাইনৰ বিলখনলৈ চাবা যিটো লাইনৰ বিল দিবৰ কাৰণে তোমাৰ দেউতাই ভঁৰালৰ পৰা ধান বেচিব লগা হয় বা বাৰী বাঁহ চাহ কিবা কিবি বেচিব লগা হয় ইয়াত থাকি আৰু কি মটিভেশ্যন ল'বা ইয়াত থাকি আৰু তোমাক কি জোচ লাগিব কোৱা তো এতিয়া তোমালোকে ভালকৈ কষ্ট কৰা আৰু সোনকালে চাকৰি ল'বৰ কাৰণে চেষ্টা কৰা ইমান মটিভেশ্যন দি থাকিব নাই আৰু তোমালোকক নিজে ডিচিপ্লিন হ'বৰ কাৰণে চেষ্টা কৰা তো আজি ভিডিঅ'টো মানে সমাপ্ত কৰিছোঁ জয় হিন্দ জয় ভাৰত।